চাহ শ্রমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰাৰ দাবীত আজি ছয়খোৱা উপশাখা সমিতিৰ যৌথ উদ্যোগত তিনিচুকীয়াৰ জিলাৰ তালাব আৰক্ষী চকীৰ অন্তৰ্গত শংকৰ চাহ বাগিচা কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। চাহ শ্রমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি প্ৰদান কৰক, চাহ শ্রমিকক লৈ হেতালি নচলিব, বিজেপি চৰকাৰৰ কাম নাই, বিজেপি গো বেক, বিজেপি চৰকাৰ হুঁচিয়াৰ আদি বিভিন্ন শ্লোগানেৰে চাহ বাগিচাৰ কাৰ্যালয় চৌহদৰ আকাশ বতাহ কপাই তোলে। কাৰ্যসূচীটোত উপস্থিত থাকে তালাব শাখা সমিতিৰ সহসম্পাদক ধনেশ ভক্তা আৰু শাখাটি উপশাখাৰ সমিতিৰ শতাধিক কৰ্মকৰ্তা। ধনেশ ভক্তাই বিজেপি চৰকাৰে জনগোষ্ঠীটোক ভোট বেংক হিচাপে গ্ৰহণ কৰি থকাৰ কথা আমাৰ সাংবাদিকৰ আগত প্ৰকাশ কৰে। আমি আচ্ছা তালাব শাখাৰ অন্তৰ্গত ছয়খোৱা উপশাখাৰ উদ্যোগত আৰু শংকৰ চাহ বাগিচা প্ৰাথমিক গোটৰ উদ্যোগত আমি দুইখন্তীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। ইয়াৰ আমাৰ একমাত্ৰ উদ্দেশ্য এটাই হ'ল যে অসম চৰকাৰ প্ৰথম বৰ্তমানৰ বিজেপি চৰকাৰখনে শাসনলৈ অহাৰ পাক মুহূৰ্তত আমাক এষাৰ প্ৰতিশ্ৰুতি দিছিল। স্বয়ং আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমত উপস্থিত হৈ চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰাৰ যি কথা দিছিল সেয়া সম্পূৰ্ণ আবুৱা। আৰু আমি এটা কথা স্বীকাৰ কৰিব লাগিব যে বৰ্তমানৰ বিজেপি চৰকাৰখনে মাত্ৰ তেওঁলোকৰ এডভাৰটাইজৰ চৰকাৰ, তেওঁলোকৰ বিজ্ঞাপনৰ চৰকাৰ, কাৰণ তেওঁলোকে অকল বিজ্ঞাপনৰ পিছত বিজ্ঞাপন প্ৰকাশ কৰি আছে। তাৰ সম্পূৰ্ণ প্ৰতিফলন আজি আমি দেখিছোঁ আৰু সেইবাবে আজি আমি এনেধৰণে কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হৈছোঁ। কিয়নো আজি সঞ্জয় কিষাণ সিংহ শ্ৰম মন্ত্ৰী থকা অৱস্থাত যোৱা 4 ছেপ্টেম্বৰ তাৰিখে তেওঁলোকক মালিক পক্ষ আৰু চৰকাৰৰ মাজত এখন আলোচনা হ'ল, কিন্তু সেই আলোচনাৰ শেষত তেওঁলোকে মাত্ৰ এষাৰ ক'লে যে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 167ৰ পৰা 194 হ'ব, মাত্ৰ 27 টকা বৃদ্ধি কৰিছে। কিন্তু মাত্ৰ 27 টকা বৃদ্ধিৰে তেওঁলোকে পুনৰ প্ৰবঞ্চনা কৰিব বিচাৰিছে, যাতে পুৰণ ঠগিব বিচাৰিছে। সেইবাবে আহ্বান জনাইছোঁ প্ৰতিজন চাহ জনগোষ্ঠীৰ ৰাইজক, অসমবাসীক, যে আমি এইবাৰ এইখন চৰকাৰক পুলিয়ে পোখাই উঘালি পেলাবলৈ হ'ল, কাৰণ তেওঁলোকে মাত্ৰ আমাক দিছে যদি প্ৰবঞ্চনা আৰু তেওঁলোকে আমাক মাত্ৰ এডভাৰটাইজ কৰি আছে। কিয়নো আমাৰ দয়াল দাস পানিকাই হওক বা চাইমন সিং হৰ তেনেকুৱা ধৰণৰ আঁচনিটো ছাত্ৰ ছাত্ৰীক লৈ হেতালি খেলিছে, শ্ৰমিকৰ হাজিৰাক লৈ হেতালি খেলিছে। গতিকে এইখন চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ। তোমালোকে নিৰ্বাচনৰ যোৱা 4.5 বছৰ পাৰ হৈ গ'ল, সেই সময়ত তুমি 27 টকা কি 27 পইচা বৃদ্ধি কৰাৰ ক্ষেত্ৰত তোমালোকে কোনো ধৰণৰ ইচ্ছা নেদেখুৱালা। কিন্তু আজি নিৰ্বাচনৰ পাক মুহূৰ্তত যি তোমালোকে নিৰ্বাচনী টোপ দিছা, এই চাহ জনগোষ্ঠীয়ে সম্পূৰ্ণৰূপে বুজি পাইছে, অসম চাহ জন ছাত্ৰ সন্থাই বুজি পাইছে। ইয়াৰ কাৰণে তোমালোকক উচিত প্ৰত্যুত্তৰ দিবলৈ আমি সাজু। গতিকে তোমালোকক প্ৰত্যাহ্বান জনাইছোঁ, যদি ধৰ সাহস আছে প্ৰকৃতাৰ্থে যি শ্ৰমিক আইনৰ যি মজুৰি সেয়া প্ৰদান কৰা, এনেকুৱা ধৰণৰ সৰু সৰু টোপোলা লালিপপ দি চাহ জনগোষ্ঠীয়ে বিভ্ৰান্তি সৃষ্টি নকৰিবা। ধন্যবাদ। চৰকাৰখনে আপোনালোকৰ বাগানত ৰাস্তা পদূলি দিছে আৰু ইলেকশ্যনৰ আগত টকা পইচা সোমাই দিয়াৰ কথা কৈছে, কি কওঁ? এই বিজেপিৰ এক নিকৃষ্ট ৰাজনীতি, কাৰণ আমি জল পটপটকৈ প্ৰমাণ পাইছোঁ। যোৱাবাৰ 2500 টকাকৈ দিছিলে, এইবাৰ 3000 টকা, যোৱাবাৰ জিঅ' ফোন দিছিলে, এইবাৰ আকৌ স্মাৰ্টফোন দিব বোলে বিনামূলীয়া চাউল, সেইখিনি আমাক নালাগে। আমাক লাগে প্ৰাপ্য অধিকাৰ, শিক্ষা আৰু আমাৰ যি দৈনিক মজুৰি সেয়া বৃদ্ধি কৰক। আমাৰ ছাত্ৰ ছাত্ৰীৰ যি স্কুলৰ কথা কৈছে তাৰ বাবে আমি ধন্যবাদ দিছোঁ তেওঁলোকক, কিন্তু সেই বিদ্যালয় ডুমডুমাৰ পৰা সুৰেণ ৰাজকাষ্টৰ ৰিপৰ্ট, অসম টুডে'।